আজি অজিতৰ বাইক অনন্যাই এটা বৰ ডাঙৰ ঘটনা কটালে একমাত্ৰ তোমাৰ অজিতৰ লগত থকা সম্পৰ্কৰ কথা ভাবিহে মই তাক চাকৰি প্ৰক্ষেদা নাছিলো কিন্তু আজি কি হল ঈৰ্ষা সব ঈৰ্ষা এ আসলতে অজিতৰ লগত অদিতিৰ বিয়াখন হোৱাটো নিবিচাৰে তুমি অনন্যা আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৮ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।